ইয়াৰ আগৰ দুটা ভিডিঅ' আছিলে এক্সাৰসাইজ 1 এক্সাৰসাইজ 2 আৰু এইটো প্ৰেজেন্ট কন্টিনিউয়াছ টেন্সৰ অন্তিম এক্সাৰসাইজ আপোনালোকে যদি আগৰ এক্সাৰসাইজ গেটা চোৱা নাই তেতিয়াহ'লে মই লিংকটো দিম চাব পাৰিব এইটোটো এক্সাৰসাইজ 2ৰ দৰে এমএছ আৰু ওপৰত গুৰুত্ব দিয়া হ'ব গতিকে হকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম হৈছে দিলীপ প্ৰথম প্ৰশ্ন হৈছে condition হৈছে দিলীপ ব্ৰেকেটত আছে work today he has taken the day off okay দিলীপে আজি ঘৰতে আছে he has taken the day off দিলীপ isn't working today might be okay দিলীপ is not working দিলীপ is not working today দিলীপ আজি কাম কৰা নাই গতিকে এই বাক্যটো প্ৰথম বাক্যটো যদি আমি এই সেকেন্ড বাক্যটোৰ লগত যদি মিলাই যদি বাক্য এটা গঠন কৰিব লগা হয় দিলীপে আজি অফ লৈছে হি আজি কাম কৰা নাই হি ইজ নট working today he has taken the day off হি আজি ছুটি লৈছে হি ইজ নট working today গতিকে দিলীপ ইজ নট working today বাক্যটো এনেকুৱা হ'ব second to I/look for Geeta do you know where she is আপুনি জানে নে গীতা কোড আছে তাই কোড আছে ইয়াতে আই আৰু লুক আছে গতিকে এই বাক্যটোৰ লগত সেকেন্ড বাক্যটোৰ ওপৰত ভিত্তি কৰি যদি আমি এই আই আৰু লুক ব্যৱহাৰ কৰি যদি এটা শব্দ ব্যৱহাৰ কৰিব লগা হয় প্ৰেজেন্ট কন্টিনিউয়াছত শব্দ এটা যদি গঠন কৰিব লগা হয় আমি এনেকৈ কৰিম I am looking for Geeta মই গীতাৰ বিচাৰি আছো do you know where she is I am looking for Geeta do you know where she is মই গীতাক বিচাৰি আছো আপুনি জানে নে তাই ক'ত আছে okay I am looking for Geeta do you know where she is the washing machine has been repaired it's working now washing machine to repaired হৈছে okay it is working now it is working and now to missing হৈছে ইয়াতে it is working now এইটো বাক্যটো আপুনি গমে পাব it is working now to চতুৰ্থ বাক্যটো হৈছে they built a new hospital it will be finished next year এই হস্পিটাল বনোৱা কামটো নেক্সট বছৰত শেষ হ'ব গতিকে হিহঁতে এতিয়া বনাই আছে they are building a new hospital it will be finished next year ইয়াতে 5 নম্বৰটো আছে Ravi is a student but he is not happy he's not very happy he enjoy his course Ravi এজন ছাত্ৰ হয় he বহুত সুখী নহয় he's not enjoying he enjoy কৰি থকা নাই সেইকাৰণে he তাৰ ক্লাছ বা তাৰ কোৰ্সটো এনজয় কৰি থকা নাই গতিকে বাক্যটো এনেকৈ হ'ব Ravi is a student but he is not very happy he is not enjoying his course গতিকে আপোনালোকে কমপ্লিট বাক্যটো দেখা পাব পাৰে Ravi is not enjoying his course Ravi he লগত is আহি যায় not enjoying present continuous the weather / change look at those clouds I think it's going to rain cloud broke section I think it's going to rain বৰষুণ দিব চাগে the weather is changing look at those clouds I think it's going to rain গতিকে the weather is changing weather to মানে চেঞ্জ হৈ আছে বতৰটো বা জলবায়ুটো সলনি হৈ আছে look at those clouds I think it's going to rain okay এই বস্তুটো যেনেকৈ weatherটো চেঞ্জিং হৈ আছে গতিকে এটো প্ৰেজেন্ট কন্টিনিউয়াছত ব্যৱহাৰ হৈছে Benny has been in the same job for a long time Benny একেটা কাম বহুত দিন ধৰি কৰি আছে he start to get bored with it he's starting to get bored with it Benny has been in the same job for a long time he is starting to get bored with it but Benny get a কামে কৰি আছে he is starting to get bored with it
গতিকে হি প'ৰ হ'বলৈ আৰম্ভ কৰিছে এই গোটেইবোৰ বাক্যতে যিমানবোৰ হি ইজ ষ্টাৰ্টিং দ্য ৱেডাৰ ইজ চেঞ্জিং হি ইজ নট এনজয়িং এইবোৰ হ'ল প্ৰেজেণ্ট কণ্টিনিউৱাছৰে ফৰ্ম হয় গতিকে আমি যেতিয়া প্ৰথম ভিডিঅ'টো যেতিয়া আমি চাম হোৱাট ইজ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স তাত বিভিন্ন টাইপৰ আমি বাক্য কৈছিলোঁ বিভিন্ন টাইপ কৈছিলোঁ টাইপ এ টাইপ বি টাইপ চি টাইপ ডি কিছুমান ইয়াতে টাইপ চি আৰু টাইপ ডিত পৰে গতিকে আপোনালোকে যদি প্ৰথম ভিডিঅ'টো চোৱা নাই সেইটো চাব তেতিয়াহ'লে গোটেইখিনি গম পাব আৰু যদি ভিডিঅ'কেইটা ভাল পাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব বেলেগকো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে ক'ব এয়া আমাৰ এক প্ৰচেষ্টা আপোনালোকৰ লগতে আমিও ইংৰাজী শিকাৰ এক প্ৰচেষ্টা ধন্যবাদ